আমি গৈ আছো বজাৰ কৰি পেলাই ঘৰত বজাৰ শেষ কিন্তু বৰফ কিমান বৰফ অ' ইয়াতে স্ন'মেন এটাও বনাইছে কোনোবাই স্ন'মেন আজি বাহিৰত আছে টেম্পাৰেচাৰ -21 আৰু ঘৰত আহি কেইটামান খুৰা ফাটি এক্সপেৰিমেণ্ট কৰি আজি দেখুৱাই আছোঁ আহালি নে গৈ থাকা আগত আগত গৈ থাকা কাফি বৰফ পৰিছে চুলনাটো সোমাই গ'ল ন চ' মই যে এই বেলুনটো লৈ আছোঁ এইটো এটা মই এক্সপেৰিমেণ্ট কৰিবলৈ লৈ আছোঁ কাৰণ বৰ্তমান আজি বাহিৰত টেম্পাৰেচাৰ আছে -21 ডিগ্ৰী টেম্পাৰেচাৰ ৰিয়েল ফিল নহয় একজেক্টলি 21 ডিগ্ৰী চেলচিয়াছ -21 ডিগ্ৰী চেলচিয়াছ আৰু এইটো বহুত বেছি ঠাণ্ডা হয় আজিলৈকে মই ইমান ঠাণ্ডা পৃথিৱীত কেতিয়াও ফিল কৰা নাই চ' মই পিন্ধি আছোঁ নৰ্মেল কাপোৰ আৰু মই এই বেলুনটো যে আছে এইটো বাহিৰত লৈ যাম আৰু চাম কি হয় মই মানে বহুত কিবা কিবি এক্সপেৰিমেণ্ট কৰি আছোঁ আজি মানে -21 টেম্পাৰেচাৰ বাহিৰত এই দৰ্জাখনৰ ইপাৰে -21 আৰু সিফালে বেলকনিটো -21 চ' মই এই দৰ্জাখন ক্ৰছ কৰিলে -21 সোমাম আৰু মই চাম এই বেলুনটোনো কি হয় -21 মানে মোৰ থিয়ৰী মতে যিটো আমি সৰুতে পঢ়িছোঁ যে ঠাণ্ডাত গ'লে বায়ুবিলাক মানে যিবিলাক হাৱা আছে বতাহ আছে এয়াৰ আছে সেইটো মানে মানে হেৰি হৈ যায় কি বুলি কয় কম্প্ৰেছ হৈ যায় চ' কম্প্ৰেছ হৈ গ'লে ঠাণ্ডাৰ কাৰণে এইটো কম্প্ৰেছ হৈ গ'লে এইটো সৰু হৈ যাব লাগে আৰু যেতিয়া মই আকৌ ভিতৰলৈ আহিম তেতিয়া এই বেলুনটো ডাঙৰ হৈ যাব লাগে চ' চাওঁ কি হয় আৰু মই অপেন কৰিব গৈছোঁ লিনি অকণমান হেল্প কৰি দিবা মোক এইটো বেলুনটো ধৰাত তুমি এক ছেকেণ্ড মোক এইটো খুলি দিয়া ৰ এইটো খুলিব লাগিব ভালকৈ খোলা চ' মই আহি গ'লোঁ -টেম্পাৰেচাৰত আৰু চাওঁ চাওক বেলুনটো কি হ'ব বা নাজানো অলপ দেৰি ইয়াতে দি দিওঁ এনেকৈ কিন্তু এইটো সৰু হৈছে অকণমান লাহে লাহে অ' বাপৰে মই থাকিব নোৱাৰোঁ ইয়া এইটো ঢিলা হৈ গৈছে একচুৱেলি বেলুনটো তুমি দৰ্জাখন মাৰে ৰুমটো ঠাণ্ডা হৈ যাব মানে অলপ ধৰি থাকা চ' এইটো ছফ্ট হৈ গৈছে এইটো চাইডে এইটো চব অকণমান সৰু হৈছে আৰু ইনষ্টেণ্টলিটো সৰু নাই হোৱা বাট এইবিলাক সৰু হৈ গৈছে বেলুনটো আৰু মোৰ বিৰাট ঠাণ্ডা লাগিছে ধুনীয়া দৰ্জাখন বন্ধ কৰি দিছে আৰু মই চ' মই ভাবিছিলোঁ ইনষ্টেণ্টলি সৰু হৈ যাব কিন্তু ইনষ্টেণ্টলি সৰু হৈ যোৱা নাই লাহে লাহে সৰু হৈ আছে কিন্তু এইটো সৰু হৈছে কাফি সৰু হ'ল এইটো বেলুনটো ছফ্ট হৈ গৈছে পূৰা আৰু মই থাকিব নোৱাৰোঁ পিছতলি নি দৰ্জা খোলা সেইটো এতিয়া এই বেলুনটো আৰু এতিয়া ফুলা ষ্টাৰ্ট হ'ব অলপমান লাহে লাহে এইটো ফুলিয়ে গ'ল ন এতিয়া এতিয়াতো ফুলিয়ে গ'ল পুটুককৈ মই ভিতৰত সোমোৱাৰ লগে লগে টাইট হৈ গ'ল এইটো বেলুনটো চ' মই ভালকৈ দেখাব নোৱাৰিলোঁ কিন্তু মই এইটো ফিল কৰিলোঁ যে এইটো বেলুনটো সৰু হৈ গ'ল আৰু একদম ছফ্ট হৈ গৈছিল অলপমান ইমান বেছি ছিগনিফিকেণ্ট একো নহ'লে তথাপিও এইটো এটা ইণ্টাৰেষ্টিং এক্সপেৰিমেণ্ট আছিলে কাফি ঠাণ্ডা চ' যেনে মই কৈছিলোঁ যে বাহিৰত বৰ্তমান আছে -21 ডিগ্ৰী টেম্পাৰেচাৰ আৰু এই দৰ্জাখন যে দেখিছে দৰ্জাখনৰ সিপাৰেই -21 টেম্পাৰেচাৰ আছে আৰু আগতে মই ক'লোঁ যে ইমান টেম্পাৰেচাৰ মই আগতে কেতিয়াও ফিল কৰা নাই চ' মোৰ মনত বহুত কিবা খুৰা ফাটি আইডিয়াছবিলাক আহি আছে চ' এই কাপোৰখন যিখন আছে এইখন ৰুমালখন যিখন আছে এইখন মই তিয়াই ল'লোঁ তিয়াই পেলাই এইখন অকণমান মেলি দিম বাহিৰত মেলি দি পেলাই চাম যে এইখন কি হয় চ' মোৰ আণ্ডাৰষ্টেণ্ডিং মতে এইখন মানে অলপ হাৰ্ড হৈ যাব লাগে এনেকৈ কাঠৰ নিচিনা হৈ যাব লাগে কিন্তু এখন কাৰণ এখন বৰফ হৈ যাব ইয়াৰ পানীবিলাক চ' চাওঁচোন কি হয় চ' মই এখন থৈ আহিম তোক বাহিৰত আন্ধাৰ আছে চ' মই ৰেকৰ্ড কৰিব নোৱাৰিম কিন্তু মই যেতিয়া এখন আকৌ ঘূৰাই আনিম তেতিয়া চাব পাৰিব কিন্তু মই জাষ্ট দি পেলাই চাব বিচাৰিছোঁ মাই গড কি ঠাণ্ডা ঠাই এইখন হৈ গ'ল ইয়াতে মই দেখাব নোৱাৰিম এইখন লক হৈ গ'ল নেকি নাই এইখন মই খুলিব নোৱাৰোঁ এইখন যদি খুলি দিওঁ দিলে মই এইখন মাৰিব নোৱাৰিম চ' মাই গড এইখন মই ইয়াতে এনেকৈ মেলি দিওঁ চ' এইখন এনেকৈ থাকিব এতিয়া লাগি ধৰিছে এইখন এইখন কি কৰা যায় এইখন মই মাটিতে এনেকৈ মেলি দিছোঁ এতিয়া এইখন মাটিতে এনেকৈ থৈ দিছোঁ অলপ দেৰি পিছত আহি পেলাই চাওঁ কি হয় এইখনত
এখন হার্ড হয়ে গেছে লগে লগে এখন মানে মাটি থার লগে লগে লাগিয়ে ধরলে মানে এখন সব এয়া এই সেকেন্ড পর এখন মানে অলপ দেরি থাকলে কাঠর নিচনা হয়ে যাব এখন লাগিয়ে ধরছে মাটি থার লগে লগে লাগিয়ে ধর ওকে পড়তে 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 না অলপ দেরি রই দিও অলপ দেরি রই পেলাই আমি চাম মোর হাতখন ও মাই গড মোর হাতখন যে টিটি আছিলে চ' চ' আমি চাম এতিয়া অলপদে ৰৈ পেলাই কি হয় মই ভিডিঅ'টো বন্ধ কৰি দিওঁ তেতিয়ালৈকে এক মিনিট হৈ গ'ল ৰুমালখন লৈ আনো কি হ'ল চাওঁ ৰুমালখনৰ অৱস্থা এখন আছিলে ৰুমাল এখন মাটিত মই পেলালোঁ এইখন ৰুমাল এইখন এইখন হ'ল ৰুমাল এইখন চব কি হৈ গ'ল এইখন বৰফ হৈ গ'ল ৰুমালখন এয়া এয়া মানে মই দিওঁতেই বৰফ হৈ গৈছিলে একচুৱেলি ৰুমালখন কিন্তু এইখন এনেকুৱা হৈ গ'ল লিনি চোৱা বৰফ হৈ গ'ল ৰুমালখন গোটা